Seren koi lagile bukute zui. Kosom se dosto, zun ki zoni bukut seren koi zui lagi se na. Sorkare jodi kena bakhe muk permission diye na hoy numua bole. Numua hi moza lagibo. That akhabya. Alright, so hey guys, kena ko apnalu ko khobar. Ini usage bhale hobo. Aji apnalu eisu enno ata roast video apnalu ko sorle. Aru apnalu ke sahi sahi thonking roasting. Pothomote koi disu ei video tu okol dhemali kane bonua hoise. Jate kuneo seriously no loy. Jodi loy titele tat mur ko bole ge. Ekuna. আজি এনেকুৱা কিছুমান মক্কেল লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ সেই মক্কেলখিনিক দেখিলে আপোনালোকৰ ক'বলৈ মন যাব নিকল লৌৰে পেলি ফুৰ্চত মে নিকল তেতিয়াহ'লে বলক গাইছ দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰিব লাগে তাই মোক বহু কথা শিকাই থৈ গ'ল কিন্তু তাইক মই কেনেকৈ পাহৰিম সেইটোৱে শিকাই থৈ নগ'ল ইনসে মিলিয়ে গাইস এই বেটি ভাগ গাখী খোৱা দাঁতে হৰা নাই কিন্তু প্ৰেমত পৰি পাগল হৈ গৈছে ৱাহ আপোনালোকে এতিয়া ভাবিব পাৰে মই ইয়াক বেটি বুলি কেলে কলো কাৰণ ইহঁতৰ চাপৰিবিলাকৰ নিৰ্দিষ্ট নাম বুলিবলৈ একো নাই ইহঁতক বেটি বুলিও মাতিব পাৰে বেটা বুলিও মাতিব পাৰে কিন্তু বেটি বুলি ক'লে বেছি মেছ কৰে আৰু ইহঁতৰ থোপৰাগিটা হেড চাই আৰু যোনটো বয়সত মাকৰ গাখী খাই থাকিব লাগে সেইটো বয়সত ইনষ্টাগ্ৰামত আহি হাগি আছেহি ফুট বছৰিকে এইটো বয়সত আমি কেলা মাৰ্বল গুটিৰ কাৰণে কান্দিছিলোঁ আৰু ইহঁতৰ লিখীয়া চাপৰিবিলাকে ছোৱালীৰ কাৰণে কান্দে ৱাহ মনৰে পদুলি তুমি এই জোনাকি সপোন চৰা ঘৰ কৰাহি আমনি মনৰে পদুলি প্ৰথম কথা চশমাখনৰ লগত মানুহটো ইমান কোনো মেছ কৰা নাই আৰু দেশে চেছে গোটেইটো গৰু চুৰ আৰু ইয়াৰ হাঁহিটো কচম চে দোস্ত এই বেটিয়ে যদি কুকুৰ এটা মুখৰ আগত হাঁহি দিয়ে নহয় ইয়াক বখলিয়াই পেলাব 110% ইয়াক বখলিয়াই পেলাব কাৰণ তহঁতৰ লিখা চাপৰিবিলাকক আজিকালি কুকুৰেও পচন্দ নকৰে এইটো কি হ'লগৈ বাৰু হা এইটো কি হ'লগৈ বাৰু তই বিহুৱে নাচিছনে ভাওনা প্ৰৱেশে মাৰিছ একো ধৰিব পৰা নাই ইয়াৰ গোটেই ভিডিঅ'টো চালোঁ ই অকল ভিডিঅ'টোত এনেকৈ এনেকৈ এদে এদে থাকিলে আৰু বেলেগ একো নাই জিন্সৰ পেণ্ডাল পিন্ধি এইবোৰ বিহু নাচিছ আৰু ইয়াৰ লাজুকীয়া হাঁহিটো ৱাহ এইটোক যদি ভাওনাত ফুচুই পাত দিয়ে নহয় পেইণ্ট নকৰিলেও হ'ব নমস্কাৰ জনাইছোঁ সকলোকে আমি আজি বিহু চুট্টা কৰি আছোঁ লোকেশ্যন কৰঙাত একচুৱেলি নমস্কাৰ সকলোকে মই আজি ৰোজ ভিডিঅ' এটা শ্বুট কৰি আছোঁ লোকেশ্যন মোৰ ৰুমতে বিশেষকৈ আৰু ইয়াৰ দাঁত কচা চাওকচোন বাৰু যেতিয়া এজন মানুহে 24 ঘণ্টাত 30 পালি চাদা ভৰাই নহয় তেতিয়া দাঁতৰ অৱস্থা এনেকুৱা হয় ইয়াৰ দাঁত কচা দেখি এনেকুৱা লাগিছে ই 15 বছৰমান দাঁত ব্ৰাছে কৰা নাই হেৰু ভিডিঅ' বনাইছ বনা কমচে কম দাঁতকেইটাতো ব্ৰাছ কৰি আহ আৰু কেইদিনমানৰ পাছত ইয়াৰ দাঁত কচাই ব্ৰাছনো কোনডাল আছিলে সেইটোও পাহৰি যাব চাগে আজিকালি ল'ৰাবোৰৰ বোৱাৰীৰ লগত কিহৰ মিল হে আমি কি মৰি মৰি গৈছো নেকি ছোৱালীবোৰ হে জাতি বাহৰ আগলি আজিকালি ছোৱালীবোৰ মতা নাপায় পাগলি গম নোপোৱা নেকি হে আমি কি মৰি গৈছো সোনকালে আমাক এটা এটা দিব নোৱাৰে নেকি হে কাইলৈ পৰহিলে পৰীক্ষা মাৰি আছহি লেকচাৰ ইমানে যদি মতা লাগে গোহালিৰ পৰা দমৰা এটা এটা লৈ লোনা কেলা যেতিয়া ঘৰত কাপোৰৰ অভাৱ হয় তেতিয়া এনেকুৱা অৱস্থা হয় তথাপিও সিহঁতি সুখত থাকে ভাই মোৰ ওচৰতো ফটা জাঙীয়া কেইটামান আছে সেই পাছফালে পৰি আছে আহিবি লৈ যাবিহি চিলাই চিলাই পেণ্টি বনাই পিন্ধিব পাৰিবি মোৰ ছোৱালী হ'বলৈ বহুত ইচ্ছা আছিল কিন্তু ভগৱানে ছোৱালী জনমেই নিদিলে কেলা ভগৱানে জনম নিদিলেনো কি হ'ব কেলা
লান্ড কাটকে ফেক দে গেলা। গাইজ আজিলে ইমানে ভিডিওটো যদি ভাল পালে তেতিয়াহ'লে লাইক কমেন্ট শ্বেয়াৰ এণ্ড ছাবস্ক্রাইব কৰি দিয়ক চেনেলটো। আজিলে বাই, আকৌ লগ পাই আছোঁ অন্য এটি ৰোজ ভিডিঅ'ত। লাভ ইউ অল। Tell me pretty lies, look me in the face, tell me that you love me, even if it's fake.